গুৱাহাটীত এতিয়া ক্ৰিকেট উন্মাদনা। কাইলৈ বৰ্ষাপাৰাত ভাৰত ইংলেণ্ডৰ মেচ। 30,000তকৈও অধিক দৰ্শকে উপভোগ কৰিব খেলখন। এদিনীয়া আন্তঃৰাষ্ট্ৰীয় বিশ্বকাপৰ মূল মেচ নেপালেও 4খনকৈ ৱাৰ্ম আপ মেচ পাইছে অসম ক্ৰিকেট সন্থাই। সেইসমূহ প্ৰস্তুতি মেচৰ প্ৰথমখন মেচত আজি শ্ৰীলংকাৰ মুখামুখি হৈছে বাংলাদেশ। কিন্তু সকলোৰে দৃষ্টি শনিবাৰে অনুষ্ঠিত হ'বলগীয়া মেচখনক লৈ, কাৰণ শনিবাৰে এইবাৰৰ বিশ্বকাপৰ প্ৰথমখন প্ৰস্তুতি মেচত ইংলেণ্ডৰ মুখামুখি হ'ব ৰোহিত বাহিনী। ইতিমধ্যেই প্ৰস্তুতি মেচৰ বাবে দুয়োটা দলে বাহৰ পাতিছেহি গুৱাহাটীত। হোটেল ৰেডিছন ব্লুত বাহৰ পাতি আছে দুয়োটা দল। আজি দুয়োটা দলে অনুশীলন চলায় আমিনগাঁও ক্ৰিকেট গ্ৰাউণ্ডত। অৱশ্যে ভাৰতীয় দলটোৰ মুঠ 7গৰাকী খেলুৱৈহে অনুশীলন চলাবলৈ যায় আমিনগাঁৱলৈ। বিপৰীতে ইংলেণ্ডৰ প্ৰায়সকল খেলুৱৈয়ে অনুশীলন চলায় আমিনগাঁও ক্ৰিকেট গ্ৰাউণ্ডত। বৃহস্পতিবাৰে সন্ধিয়া ৰোহিত বাহিনীয়ে গুৱাহাটীত ভৰি থোৱাৰ পিছত মাজনিশা গুৱাহাটী পায়হি ইংলেণ্ডৰ দলটো। এইবাৰ মন কৰক এই দৃশ্য, বিৰাট কোহলি আহিব বুলি তেওঁৰ এখন ছবি অংকন কৰি এনেকৈয়ে তেওঁৰ বাবে অপেক্ষা কৰিছিল এইসকল অনুৰাগীয়ে। অভিয়াছলি কোহলিক চাব আহিছোঁ, কোহলিক দেখুৱাই আহিছোঁ, তেওঁলোকক প্ৰেক্টিছ চাব আহিছোঁ কেনেদৰে তেওঁলোকে অনুশীলন কৰে, আৰু প্লাছ মেটচটো আছে, তো চাম কি হয়। বহুত ভাল লাগিছে, বহুত এক্সাইটেড হয়, বহুত এক্সাইটেড হয়। 2011ৰ পিছত এইটো মানে আমাৰ ইণ্ডিয়াত হৈ আছে আৰু, তো 2011ত জিতিছিলোঁ, অভিয়াছলি এইবাৰ হোপ থাকিব যে এইবাৰ জিতিম। বিৰাট কোহলিৰ এখন সুন্দৰ পেইণ্টিং লৈ আহিছে, কি উদ্দেশ্যত? এইটো তেওঁক উপহাৰ দিম বুলি ভাবিছোঁ, অভিয়াছলি তেওঁক উপহাৰ দিম বুলি ভাবিছোঁ। মই ভগৱান বুলি ভাবোঁ, লাইফত যিখিনি শিকিছোঁ, ক্ৰিকেটতে হওক ডেইলি লাইফত হওক, তেওঁৰপৰা শিকিছোঁ, তেওঁৰপৰা ইনস্পায়াৰ হওঁ মই। কি কথাই তেওঁৰ অনুপ্ৰাণিত কৰে? তেওঁৰ যিটো আপোনাৰ নেভাৰ গিভ আপ যিটো এটিটিউড, মানে যি মানে যিটো আপোনাৰ চিটুৱেশ্যন হওক কিয়, মানে কেতিয়াও মানে হাৰ মানিব নালাগে, কেতিয়াও মানে হাৰ মানে সদায় মানে জিতৰ কাৰণে কষ্ট কৰিব লাগে, তো সেইটোৱে মোৰ বহুত ভাল লাগে। তেওঁৰ সেইটো কথাই মই তেওঁৰ অনুপ্ৰাণিত কৰে বেছি। কিন্তু শুকুৰবাৰে আমিনগাঁৱত অনুশীলন চলাবলৈ নাহিল বিৰাট কোহলি, তথাপিও হতাশ নহয় অনুৰাগী। হয় একদম কৰিম, অভিয়াছলি কৰিম, যিহেতু কালি যিটো ইণ্ডিয়া ইংলেণ্ডৰ মেচ আছে চাম, চাম কোহলিৰ পৰা আশা থাকিব, প্লাছ ৰোহিত শৰ্মা, শুভমন গিল তাতেতো অৱৰ্ডাৰ ভালকৈ বেটিং কৰে, প্লাছ আমাৰ বলিংটো এনে ভালে চিৰা যে ভাল ফৰ্মত আছে, তো অভিয়াছলি বহুত আশা থাকিব। বহুত ভাৰতীয় দলৰ তাৰকাসকল আমিনগাঁও ক্ৰিকেট গ্ৰাউণ্ডলৈ আহিছে, কাক দেখিবলৈ পালে এতিয়া? এতিয়ালৈকে মই দেখা মতে চাৰ্দুল ঠাকুৰক দেখি পাইছোঁ প্লেয়াৰ হিচাপত, আৰু প্লাছ আপোনাৰ কোচ ৰাহুল দ্ৰাবিড় দেখিছোঁ, আৰু বাকী আপোনাৰ কোচিং ষ্টাফ প্লেয়াৰ আৰু বাকী কাকো দেখা নাপাওঁ। মই মিৰ্জাৰ পৰা আহিছোঁ, মিৰ্জা পলাছ বাই। প্ৰিয় তোমাৰ ক্ৰিকেটাৰ কোন? প্ৰিয় ক্ৰিকেটাৰ মানে মোৰ গড বুলি মানুহ তেওঁক বিৰাট কোহলি হয় অভিয়াছলি, এণ্ড তেওঁৰ যোনটো পেচন আছে গেমটোৰ কাৰণে, যিটো এগ্ৰেশ্যন, সেইটোৰে দিৱানা বুলি ক'ব পাৰি। এছিয়া কৰ্তৃপক্ষই জনাইছে ভাৰত ইংলেণ্ডৰ প্ৰস্তুতি মেচখনৰ 30,000তকৈও অধিক টিকট ইতিমধ্যেই বিক্ৰী হৈছে, অৰ্থাৎ 30,000তকৈও অধিক দৰ্শকে উপভোগ কৰিব বিশ্বকাপৰ এই প্ৰস্তুতি মেচখন। আৰু গুৱাহাটীৰ এই এছিয়া ষ্টেডিয়ামৰ পৰাই বিশ্বকাপৰ যাত্ৰা আৰম্ভ কৰিব টীম ইণ্ডিয়াই। সকলোৱে আশা কৰিছে ঘৰুৱা দৰ্শকৰ সমৰ্থনত ৰোহিত বাহিনীয়ে এইবাৰ চমক দেখুৱাবলৈ সক্ষম হ'ব। স্পোর্টস ডেস্ক, DY365.